তিতাবৰৰ এগৰাকী শিক্ষকৰ প্ৰশংসনীয় পদক্ষেপ। এগৰাকী শিক্ষক যোৰহাট জিলাৰ তিতাবৰ শিক্ষাখণ্ডৰ অন্তৰ্গত নগাবাদ চেনিচান প্ৰাথমিক বিদ্যালয়ৰ, নাম তেওঁৰ ৰবীন চুতীয়া। উল্লেখনীয় যে যি সময়ত চৰকাৰে তথা শিক্ষা বিভাগে বহু চৰকাৰী স্কুল ছাত্ৰ ছাত্ৰীৰ অভাৱতে হওক বা গুণগত শিক্ষাৰ নিম্ন মানদণ্ডৰ ফলাফলৰ ওপৰত ভিত্তি কৰিয়ে হওক বহু স্কুল এতিয়া বন্ধ হৈ পৰিছে, ঠিক তেনে সময়তে কিন্তু ৰবীন চুতীয়াই তেওঁৰ নিজৰ ইতিবাচক দৃষ্টিভংগী, চিন্তা চৰ্চা তথা কৰ্মৰ দ্বাৰা ছাত্ৰ ছাত্ৰীসকলৰ লগতে ৰাইজৰ সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছে। এটি ভিতৰুৱা অঞ্চলত অৱস্থিত এখন বিদ্যালয়ত প্ৰধান শিক্ষক হিচাপে শিক্ষকতা কৰি স্কুলৰ উৎকৃষ্ট প্ৰদৰ্শনৰ লগতে তেওঁ বহুকেইটা বঁটা পাবলৈ সক্ষম হৈছে। উল্লেখনীয় যে 2017 চনত তেওঁ বিদ্যালয়ৰ পৰিচালনা সমিতি তথা ৰাইজৰ সহযোগত চেনিজান প্ৰাথমিক বিদ্যালয়ত এটি অতীত আৰু বৰ্তমান কোন সময়ত কি ধৰণৰ বস্তু সামগ্ৰী সমাজত প্ৰচলিত হৈ আছে, সেই সময়ৰ ব্যৱস্থাৰ ওপৰত ছাত্ৰ ছাত্ৰীসকলক কিধৰণে জ্ঞান দিব পাৰি সেই সম্পৰ্কে চিন্তা কৰি বিদ্যালয় পৰিচালনা সমিতি তথা ৰাইজৰ সহযোগিতাৰে স্কুলতে এটি ক্ষুদ্ৰ সংগ্ৰহালয় স্থাপন কৰে। উক্ত সংগ্ৰহালয়ত 100 বছৰৰ অধিক পুৰণি সামগ্ৰী যেনে তলিয়া, 1903 চনৰ মুদ্ৰা, 80 বছৰীয়া পুৰণি বাঁহেৰে তৈয়াৰ কৰা জপা, বিভিন্ন জাতি জনগোষ্ঠীয়ে ব্যৱহাৰ কৰা গামোচা, বিভিন্ন জনগোষ্ঠীয়ে ব্যৱহাৰ কৰা উৰাল, ডেমা, মঠিয়া, তুলৰি, ভাঙৰি, বিভিন্ন বাঁহৰে তৈয়াৰ কৰা ঢেঁকী, দ্ৰোণ, যঁতৰ আদি সংৰক্ষণ কৰিছে প্ৰধান শিক্ষকগৰাকীয়ে। আমাৰ এই চেনিজান প্ৰাথমিক বিদ্যালয়ত আমি এই সংগ্ৰহালয়ভাগ আমাৰ মনলৈ এটা সংগ্ৰহালয় সৃষ্টি প্ৰতিষ্ঠা কৰিবৰ কাৰণে মনত সৃষ্টি হৈছিল, ভাৱ সৃষ্টি হৈছিল। আমি 2016 চনৰ পৰা আমি চিন্তা কৰিছিলোঁ আৰু 2017 চনৰ 14 নৱেম্বৰ তাৰিখত পৰিচালনা সমিতি, মাতৃগোট, অভিভাৱক আদি সকলোৰে সহযোগত আমি বিদ্যালয়ত ক্ষুদ্ৰ সংগ্ৰহালয় প্ৰতিষ্ঠা কৰা হ'ল। আৰু প্ৰতিষ্ঠা কৰাৰ সময়ত যোৰহাট জিলাৰ প্ৰাক্তন সাহিত্যিক তিলু সোণোৱাল দেৱৰ দ্বাৰাই আমি উন্মোচন ভাগ কৰোৱা হৈছিলে আৰু আমি ইয়াত আমি স্থানীয়ভাৱে পোৱা আৰু আনৰ পৰা বিচাৰি অনা থলুৱা আমি বস্তু কিছুমান গোটাইছোঁ। এই সংগ্ৰহালয়ভাগত 100 বছৰীয়া পুৰণি, 160 বছৰীয়া পুৰণি আৰু 1903 চনৰ ধৰি মুদ্ৰা, ইংৰাজদিনৰ মুদ্ৰা, এনেকৈ ধৰণৰ আমি সংগ্ৰহ কৰিছোঁ। তাত বহুত বস্তুৱে ৰাখিছোঁ আৰু যিবোৰ বস্তুৰ পৰা আমাৰ বিদ্যালয়ত ছাত্ৰ ছাত্ৰীক আমি প্ৰতিটো বস্তুৰ পৰা এটা এটা আমি লেচন দিব পাৰোঁ, তেওঁলোকে সেই লেচনটোৰ পৰা আমি যিটো তাৰ পৰা জ্ঞান দিওঁ, তেওঁলোকক জনাওঁ, তাৰ পৰা অতীতৰ কাহিনীখিনি তেওঁলোকৰ বুজাই দিয়া হয় আৰু বৰ্তমান কি হৈছে এইটো বুজাই দিয়া হয় আৰু অতীতৰ আৰু বৰ্তমানৰ লগত তেওঁলোকে চিন্তা কৰিবৰ কাৰণে সুবিধা পায়। আৰু এই অনুষ্ঠানটো হোৱাত আমি বহুতৰ পৰা সমাদৰ লাভ কৰিছোঁ, যিহেতু আমাৰ এই অনুষ্ঠানটো তিতাবৰ শিক্ষা বিভাগৰ যোগেদি আমাৰ যোৰহাট শিক্ষা বিভাগলৈকে আমাৰ চেনিজান প্ৰাথমিক বিদ্যালয়ত এই সংগ্ৰহালয়ভাগৰ কথা সকলো শিক্ষাবিদেই গম পায়, জানে আৰু আমাৰ ইয়াৰ ওচৰৰ পাজৰে থকা বিদ্যালয়সমূহৰ কণ কণ ছাত্ৰ ছাত্ৰীসকল আহি আমাৰ এই সংগ্ৰহালয়ভাগ চাই যায়হি আৰু তেওঁলোকেও নজনা কথা জানি যায়। যেনেকৈ আমাৰ ইয়াত তলিয়া বুলি ক'লে, তলিয়া বোলা বস্তুটো কি সেইটো আদিকে মানে আগতে 100 বছৰ আগত যিসকল আমাৰ কেৰাহীত ঢাকনি দি ৰখা খাদ্য বস্তু ৰখা তেনেকুৱা এটা পাত্ৰ আমাৰ ইয়াত ৰখা হৈছে। আৰু ধৰক পূৰ্বতে আমাৰ ধান জুখিবৰ কাৰণে পাত্ৰ আছিল, সেই পাত্ৰটোৰ নাম ড্ৰোণ। এই ড্ৰোণৰ পৰিৱৰ্তে এতিয়া বৰ্তমান দাগা পলা হ'ল, পলাৰ পিছত আকৌ কম্পিউটাৰ কাটা হ'ল। যদি এই ক্ৰমান্বয়ে আমি এই কথাবিলাক আমি বুজাবৰ কাৰণে এইবিলাক ৰাখিছোঁ। ইয়াৰ উপৰি আমি এইটো স্থানীয়ভাৱে গাঁৱৰ সমাজত আমাৰ যিখিনি পলু মানে এৰি, মুগা, পাত, এই তিনিটাৰ পৰা আমাক বস্ত্ৰ কেনেকৈ তৈয়াৰ কৰে তাৰ ধাৰণা দিবৰ কাৰণে আমাৰ গ্ৰাম্য সমাজত আমাক কি কি বস্তু প্ৰয়োজন, চেৰেকী, উঘা, লেটাই পৰা আকৌ কপাহৰ পৰা সূতা কাটি আকৌ এখন কেনেকৈ তাঁত বয়, তাঁতত কি কি পাৰ্টছবিলাক আছে তাৰ অংশৰ কাৰণে এখন ক্ষুদ্ৰ তাঁতশাল নিৰ্মাণ কৰি ৰখা হৈছে, যিটো কাৰণত আমি বৰ্তমান বা আনৰ পৰা অহা যিসকল নগৰ অঞ্চলত থকা লোকসকলক বা ছাত্ৰ ছাত্ৰীক আমি শিক্ষা দি আহিছোঁ আৰু তেওঁলোকে জ্ঞান লাভ কৰিছে। আৰু আমাৰ এই ক্ষেত্ৰত জিলা পৰ্যায়ৰ লোকসকলেও দৃষ্টিগোচৰ হৈছে, তেখেতসকলে আমাক উৎসাহ দিছে আমাক এটা বৃহৎ সংগ্ৰহালয় কৰিবৰ কাৰণে আমাৰ এটা ৰুম দিয়াৰ কথা কৈছিলে।
কিমান দূর কার্য হয় সেই আমি সময় গম পাম। তাই আমার কণ কণ ছাত্র ছাত্রী সকল বহুত উপকৃত হয়েছে, যেহেতু নেদেখা বস্তু দেখিছে, কিন্তু পূর্বর ধারণা এটা সুদিব হয়েছে পূর্বতে কি আছিল আর বর্তমান কি। আমার গাঁও অন্য সমাজত ভাওনা সভা পাতত তার মেন্টু লাইট ব্যবহার করেছিল, সেই মেন্টু লাইট ইতিমধ্যে ইতিহাস হয়ে গেছে, সেই মেন্টু লাইট আমি ইয়াত রাখিছি। তার লাইটর একটা ধারণা দিব কারণে মেন্টু লাইট, টর্চ লাইট ধর আর আপনার ল্যাম্প আর টিপ চাকি বর্তমান বাল্ব লৈকে আমি এই বস্তুখিন রাখি ছাত্র ছাত্রীর ধারণা দিয়া হয়। তারপরেও বাঁহর কাঠরপা আমার বিভিন্ন যে বস্তু বনাব পারি কি কি বনাব পারি, সেই বাঁহরপা বনাবলে যাওয়াতে ছাত্র ছাত্রী যাতে সেইটার অনুপ্রাণিত হয় সেই কথা আমি শিক্ষা দিয়া হয়। লগতে আমি পূর্বতে ধর কন্যা বিবাহর যৌতুকত দিয়া হয় জপা, এই জপা নামক বাকসটো আমি রখা হয়েছে। এই জপাটো বহুত ডাঙর মানুষেও চিনি নাপায়, যুব সমাজেও চিনি নাপায়, সেখানে এটা আমি ইয়ারপা বহুতে চিনাকি হয়েছে। অতীততে একটা কাপু জাপি জাপি রাখব কারণে ব্যবহার করা একটা বস্তু, সেইটার নাম হল জপা। ঠিক তেনেকৈ আর বর্তমান আমার আজি দিনত ঘর প্রায় পকীকরণ হয়েছে, পকাও হয়েছে, কাঠরও হয়েছে, লোহারও হয়েছে। কিন্তু পূর্বতে যে আমার গ্রাম্য সমাজত বাঁহ কাঠরে একটা ঘর আছিল, সেই ঘরটির প্রতিটি অংশক জানিব কারণে আমি একটা ক্ষুদ্র ঘর একটা বনায় রাখিছো। আর তার প্রতিটি অংশ কি কি বলে কয় তাক চিনাক্ত করব কারণে ছাত্র ছাত্রীর কারণে আমি সেটি একটা রাখি থাকি। গতি এনে ধরনের আমি সংগ্রহালয় করব। ইয়ার উদ্দেশ্য হল আমি প্রজন্মক অতীতর কথা জানাব কারণে আর জ্ঞান দিব কারণে এই ক্ষুদ্র সংগ্রহালয় প্রতিষ্ঠা করা। এনেকে জনজাতিসকলের বস্ত্র, যেটা গলবস্ত্র, গলবস্ত্রকে আমি রাখি চিনাক্ত করবর কারণে রাখিছো। যেনে ধর মটকসকলের আর মিচিং ঠেঙাল কছারি, সোনোয়াল কছারি আর দেউরী সকলের কাকতে নগা রাজ্যের গলবস্ত্র মানে যে গামোচা এখন আমি ইয়াত রাখিছো, তেনেধরণে চিনাক্ত করেছো। কিছু বস্তু আমার ডাঙর সকলের কারণে যে এই কি বস্তু আমি দেখিয়ে থাকবো, কিন্তু নেদেখা সকলের কারণে বড় ভাল। তিতাবৰৰ পৰা ঋতুৰাজ বৰা, রিপোর্ট নিউজ এক্সপ্রেস।